নির্বাচনী এক্সপ্রেসৰ হৈতে ষ্টুডিঅত মই পাপৰি আৰু মোদী ৰণসিংহা নলবাৰী বৰকুৰা পথাৰত বিশাল জনসভাত নির্বাচনী ৰণদংকা বজালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰত মাতা কি জয় ধ্বনিৰে ভাষণ আৰম্ভ কৰি অসমীয়াতে সমু অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী গৰাকীয়ে মা কামাখ্যাক প্ৰণাম কৰাৰ লগতে ৰাম নৱমীৰো শুভেচ্ছা জনালে মোদীয়ে বৰকুৰাৰ মঞ্চৰ পৰা শ্ৰীনামক সূৰ্য তিলক প্ৰধানমন্ত্ৰী মোদীৰ মোবাইলৰ লাইট জ্বলাই প্ৰভু ৰামক সেৱা কৰিবলৈ আহ্বান জনালে উপস্থিত ৰাইজক পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি বিজেপিক ভোটদান কৰিবলৈ আহ্বান জনালে প্ৰধানমন্ত্ৰী গৰাকীয়ে कुरकुरी परम आदरणीय श्री नरेंद्र मोदी जी को भेंट की जा रही है আৰু প্ৰধানমন্ত্ৰী গৰাকীয়ে মঞ্চত এইদৰে নাগাৰা বজাইছে অৰ্থাৎ নাগাৰা তেওঁ বজাবলৈ এটা চেষ্টা কৰিছে আৰু লগতে এই নাগাৰা বজাই থকা সময়ছোৱাত মুখ্যমন্ত্ৰী গৰাকীয়ে তেওঁ সহায় কৰিছে ইয়াৰ দেখুৱাইছে সন্মুখৰ চৌধুৰী নিৰ্বাচনী প্ৰচাৰ এই প্ৰচাৰৰ সময়ছোৱাত তেওঁ এনেধৰণে আমোদ ল'লে তেওঁ লগতে তেওঁ সেয়া কৰিও দেখুৱালে প্ৰকৃততে কাৰণ তেওঁ যিমানবাৰ ইয়ালৈ আহিছে তেওঁ অসমৰ যিখিনি কৃষ্টি সংস্কৃতি আমাৰ ধৰ্ম বা আমাৰ যিখিনি ঐতিহাসিক বা সকলোখিনি তেওঁ ইতিমধ্যে তেওঁ জানিছে বুজিছে আৰু সেইবাবে তেওঁ খাৰ খোৱা প্ৰসংগ উল্লেখ কৰিছে গতিকে তেওঁ সেই গোটেই কথাখিনি পাছত আজি এনেধৰণে তেওঁ পূৰ্বতে তেওঁ যিহেতু ঢোলো বজোৱা আমি দেখিছিলোঁ এবাৰ তেওঁ নাগাৰা নাম অৰ্থাৎ নেগেৰাও বজোৱা দেখিবলৈ পোৱা গ'ল আৰু লগতে আৰম্ভণিতে অসমীয়াতে সমু অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছাও জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে মই হামু অহমবাসী লৈ ৰঙালী বিহু আৰু অহমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলো মোদী নে গ্যারেন্টি দি হে कि आपके परिवार में 70 साल की ऊपर के जितने भी बुजुर्ग हैं उनकी बीमारी उनके इलाज की चिंता ये आपका बेटा मोदी करेगा इन बुजुर्गों को आयुष्मान योजना के तहत 5 लाख रुपए तक के मुफ्त इलाज की सुविधा मिलेगी वो बुजुर्ग गरीब हो मध्यम वर्ग के हो गांव के हो शहर के हो सैलरी कैटेगरी में आते हो किसान परिवार के हो या फिर उच्च वर्ग के हो इसमें भी बिना भेदभाव उनकी इलाज की चिंता मोदी करेगा और उससे आपके पैसे बचेंगे आप अपनी योजना के हिसाब से अपने परिवार के सपनों को पूरा कर पाएंगे इतना बड़ा काम ये मोदी करने वाला है আৰু বিদ্যুৎ বিল শূন্য কৰাৰ লক্ষ্য বিজেপি চৰকাৰৰ সূৰ্যঘৰৰ সুবিধাৰ কথা উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে সূৰ্যঘৰে বিদ্যুৎ বিল শূন্য কৰিব বুলি মন্তব্য কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপিৰে आपके लिए और भी कई घोषणाएं की है आपका बिजली बिल जीरो आए इसके लिए कम दाम पर सोलर पैनल दिए जाएंगे और उसके कारण आपका बिजली का बिल जीरो हो जाएगा अरे बिजली का बिल तो जीरो होगा आने वाले दिनों में जब आप इलेक्ट्रिक व्हीकल खरीदेंगे स्कूटी हो स्कूटर हो गाड़ी हो तो सोलर वाली बिजली से उसका चार्जिंग भी होगा और आज ट्रैवलिंग का जो खर्चा है ना पेट्रोल डीजल का जो खर्चा है वो भी जीरो हो जाएगा तीन कोटी भग्निक लाखपति बनवार लक्ष्य प्रधानमंत्री मोदी देश की करोड़ों बहनें आज स्वयं सहायता समूह से जुड़ी है हमने लक्ष्य रखा है 3 करोड़ बहनों को लखपति दीदी बनाएंगे
गांव गांव में हमारी बहने ड्रोन पायलट बनेगी। इन फैसलों का बहुत बड़ा लाभ हमारे आसाम के लोगों को, यहां के गरीब वंचित दलित किसान पीड़ित और चाय बागान के मजदूरों को होगा। অসমৰ খাৰ ভাতক প্ৰশংসা কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। খাৰ ভাতৰ প্ৰসংগ উল্লেখ কৰি অসমীয়া সকলোৱে খাৰ খোৱা অসমীয়া বুলি কয় বুলিও তেওঁ উল্লেখ কৰিলে। সাথীও জব কিষাণৰ কি বাত হতি হে তো ইহা কই খাৰ ভাত কো কেছে ভুল সকতা হে। ইহা তো হর কোই জানতা হে খাৰ খোৱা অসমীজ। ইসলিয়ে हमारी सरकार यहां के चावल किसानों की खास चिंता करती है। हमने खरीफ की फसलों का एमएसपी बढ़ाया है, इससे यहां के लाखों किसानों को लाभ हुआ है। असम के किसानों को पीएम किसान सम्मान निधि के तहत 5,400 करोड़ रुपए से ज्यादा मिले हैं और अब बीजेपी ने इस योजना को जारी रखने का ऐलान किया है। यानी असम के किसानों को पीएम किसान सम्मान निधि का पैसा मिलता रहेगा और वो भी बिना भेदभाव मिलता रहेगा। राइजे नख जुकारिले नई बय अहमियार ए आत्मवाक्य हारी कय सकलके एक होय बीजेपीक वोट दियार आह्वान जनाले प्रधानमंत्री। यहां कहा जाता है राइजे नख जोकारिले नॉय बॉय, यानी यदि सब लोग मिलकर काम करें तो कठिन से कठिन काम आसान हो जाता है। নিজকে অসমীয়াৰ গামোচাৰ ব্ৰেণ্ড এম্বেচাডৰ বুলি উল্লেখ কৰি অসমীয়াৰ গামোচাক প্ৰশংসা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। কিন্তু গামোচা পিন্ধিলেও সমালোচনা কৰে বুলিও কংগ্ৰেছক কটাক্ষ কৰিলে মোদীয়ে। অসম কে গামোচা কা ব্ৰেণ্ড এম্বেচাডৰ তো খুদ আপকা মোদী হে। लेकिन भाइयों बहनों, कांग्रेस को देश की विरासत इससे भी दिक्कत है। मैं आसाम के स्थानीय परंपराओं के कपड़े पहन लेता हूं तो कांग्रेस वाले मजाक उड़ाते हैं। कांग्रेस को असम के लोगों की भावनाओं की कोई परवाह नहीं है। साथियों, हमारे मुख्यमंत्री हेमंत बिस्व शर्मा जी असम के विकास के लिए इतनी मेहनत करते हैं कि यहां कांग्रेस का स्कोप ही खत्म हो गया है। লাখ লাখ জনতাৰ সন্মুখত প্ৰধানমন্ত্ৰী মোদীক আদৰণি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব বুলি অসমৰ ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে বুলি মন্তব্য কৰি প্ৰধানমন্ত্ৰীয়ে অসমৰ বিহুৱান ডিঙিত লৈ 3.5 কোটি অসমীয়াক গৰ্বিত কৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। অসমৰ 14খন আসনৰ ভিতৰত 14খনতেই জয়লাভ কৰিব বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি পবিত্ৰ ৰাম নৱমী, অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত আজি সমগ্র ভারতবাসী উল্লাসিত। মই 500 বছৰৰ পিছত অযোধ্যাত রাম মন্দির প্রতিষ্ঠা করার নায়ক প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার হোক অসমবাসী হয়ে অভিনন্দন জানাইছো। শ্রদ্ধা রাইজ, প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক মই মহা কামাখ্যা মহাপুরুষ শ্রীমন্ত শঙ্করদেবর পবিত্র ভূমি এই অসমলৈ আদৰণি জনাইছো। আমাৰ অসম চাউলুং চুকাফা লাচিত বৰফুকন মহাবীৰ চিলাৰায় দৰে পবিত্ৰ বীৰৰ শৌৰ্য আৰু বীৰ্যৰে গৰ্বিত এক বীৰভূমি। এই বীৰভূমিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতি আজি আমাৰ সকলোৰে বাবে আনন্দৰ বিষয়। বিশেষকৈ জ্ঞান আৰু প্ৰজ্ঞা নগৰী এই নলবাৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পদাৰ্পণ আমি সদায় গৌৰৱেৰে সৈতে সোঁৱৰিম। শ্ৰদ্ধা ৰাইজ, লোকসভাৰ নিৰ্বাচন সমাগত। ইতিমধ্যে অসমবাসীয়ে সিদ্ধান্ত লৈছে যে আমি তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভোট দিম। নরেন্দ্র মোদী ডাঙরিয়া অসমৰ প্ৰতি ভাল পোৱা
मैं आको एबार आपनालोकर आगत कोहार प्रयोजन ना प्रधानमंत्री दायित्व लोवार पिछत 27 बार कोइ अहम भ्रमण सराइदेले विश्व ऐतिह्य स्वीकृति 145 फुटर लासित बरफुकनर प्रतिमा बरदुआत महापुरुष श्रीमंत शंकरदेवर जन्मभूमि सदा गढ़ाई तला कामाख्यार ऊपर कामाख्या करिडर मा कामाख्यार मंदिर कामाख्या करिडर आदि चौदिशे आगुआई रही जा आदि नरेन्द्र मोदी डांगरिया एक गुरुत्वपूर्ण भूमिका पालन करिसे अमेरिका लेके जाओ जापान लेके जाओ विहुआन दिनित नरेन्द्र मोदी डांगरिया आज साढ़े तीन कोटी गर्वित करिसे नरेन्द्र मोदी डांगरिया विश्व सर्वाधिक जनप्रिय नेता मैं विश्वास करूं मोदी डांगरिया द्वितीय बार प्रधानमंत्री हम भारत विश्व गुरु हम और आम आम भारत भरते एन सर्वश्रेष्ठ राज्य परिणत करारे आम प्रयास और प्रचेषा कर आज आम सकते मोदी डांगरिया भाषण शुनबूम गण परषद UPPL और BJP दल एक আমি 14খন আসনত প্রতিদ্বন্দ্বিতা করছো মই বিশ্বাস করো এইবার আমি লোকসভাত 14খন আসনতে বিজয়ী হবলৈ আমি সক্ষম হব মই পুনৰবাৰ মুড়ি ডাঙৰিয়াক অসম ভ্ৰমণৰ বাবে ধন্যবাদ জনাইছো আৰু অসমবাসীক তেখেতৰ হৃদয়ত ৰখাৰ বাবে আকৌ এবাৰ মই কৃতজ্ঞতা জনাইছো শ্ৰদ্ধা ৰাইজ বিহুৰ বতৰ মোদী ডাঙরিয়া আমার মজত আহিছে আমি পাহরি যাব নালাগে যা বারু মোদী ডাঙরিয়া এই সময়তে অসমলে আহিছিল আর অসমৰ বিহু বিশ্ব দরবারলৈ তেখেতে লৈ যোৱা এক বলিষ্ঠ ভূমিকা গ্রহণ কৰিছিল আমি সকলোৱে মোদী ডাঙরিয়াক অভিনন্দন জনাইছো কৃতজ্ঞতা জনাইছো আর অসমৰ সর্বতো প্ৰকাৰৰ উন্নয়নৰ বাবে তেখেতৰ আশীর্বাদ আৰু সহায় সহযোগিতা কামনা কৰিছো শ্রদ্ধা ৰাইজ আমি সকলো ৰেডি আছো নে নাই বিজেপি ভোট দিবৰ বাবে বিজেপি ভোট দিবৰ বাবে ৰেডি আছো নে নাই UPPL ভোট দিবৰ বাবে ৰেডি আছো নে নাই আমি মই ইয়াতে অনুৰোধৰ কথা কোৱা নাই ইলেকচনৰ পিছত ঘৰে ঘৰে অনুৰোধ মই আগতে কৰি থৈ দিছো লাখপতি বাইদেউ লাখপতি বাইদেউ হ'ব লাখপতি ভিনদেউ হ'ব তীব্র বাক বিতন্ডা আর সংঘাতর মাজত রণসিংহা উত্তেজনা খং খুব রাজনীতি হাতালি বজাব নালাগে পরাগপন্ডী আদিত্যর সুতরাং রণসিংহা কেবল News18 অসম নর্থ ইস্টত ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথ অ্যান্ড স্টিল আগতে যে প্রতি 1,00,000 130 আছিলে 2014 চনত 2020 চনত সেই পরিসংখ্যা কমি 97 হয়েছে লাখপতি দিদির কথা কৈছে কেনেকৈ আত্মসহায়ক মহিলা দ্বারা পরিচালিত আত্মসহায়ক গোটসকল গোটবোৰক আর্থিক সাহায্য প্রদান করা হয়েছে আর এই সাহায্যের যোগেদি মহিলাসকল উত্তরণের বাট কেনেকৈ মুকলি করা হয়েছে সকলো বিবরণ এই ইন্টারভিউটো প্রদান করা হয়েছে ইন্টারভিউটো ইতিমধ্যে গুগলত উপলব্ধ ইন্টারভিউটো আপনাদের পড়ব পারে নিউজ UK প্রকাশ করেছে প্রথমতে বেতুপাতত নরেন্দ্র মোদীর ছবি প্রকাশ পাইছে বেতুপাতত প্রধানমন্ত্রীগী স্থান পাইছে ভারতের প্রধানমন্ত্রীগী বর্তমানের প্রধানমন্ত্রীগী দ্বিতীয়জন প্রধানমন্ত্রী নিউজ UK বেতুপাতত স্থান পোৱা ইয়াৰ পূৰ্বে ইন্দিৰা গান্ধীয়ে স্থান পাইছিল বেতুপাতত আৰু ইন্দিৰা গান্ধীৰ সন্দৰ্ভত এক কভাৰ ষ্টৰি প্ৰকাশ পাইছিলে আৰু তেওঁৰ সাক্ষাৎকাৰ গ্ৰহণ কৰা হৈছিলে তাৰপিছত সুদীৰ্ঘ প্ৰায় 40 বছৰৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্থান পাইছে
কভাৰ ষ্টৰীত তেওঁৰ কথা লিখা হৈছে, তেওঁৰ বিষয়ে বিশ্লেষণ আগবঢ়োৱা হৈছে, তেওঁ কেনেকৈ তেওঁ ভাৰতবৰ্ষৰ প্ৰাচীন যি সভ্যতা সেই সভ্যতাকো আগবঢ়াই লৈ যায়, সমান্তৰালকৈ কেনেকৈ তেওঁ ভাৰতবৰ্ষক প্ৰযুক্তিৰ দিশৰ পৰা বিজ্ঞানৰ প্ৰযুক্তিৰ দিশৰ পৰা আগবঢ়াই লৈ যাব বিচাৰে, সকলো বিশ্লেষণ আগবঢ়োৱা হৈছে। কেনেকৈ তেওঁ সংমিশ্ৰণ ঘটাইছে ভাৰতবৰ্ষৰ সেই পুৰণি সভ্যতাৰ আধুনিক প্ৰযুক্তিৰ সৈতে, ইয়াৰ বিস্তৃত বিশ্লেষণ আগবঢ়োৱা হৈছে। কোৱা হৈছে তেওঁ UPIকো অগ্ৰাধিকাৰ দিছে, ডিজিটেল ট্ৰেঞ্জেকশ্যনকো অগ্ৰাধিকাৰ দিয়ে, তাৰ সমান্তৰালকৈ তেওঁ ৰাম মন্দিৰ নিৰ্মাণৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাৰ আগে আগে 11 দিনৰ তেওঁ যিধৰণে উপবাস কৰিছিলে আৰু তেওঁৰ এই পদক্ষেপে ভাৰতবৰ্ষত কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে, ভাৰতবৰ্ষৰ জনতাই তেওঁৰ এই পদক্ষেপক কেনেদৰে গ্ৰহণ কৰিছিল, সকলো কথা এই তেওঁৰ ৰাম নৱমীক লৈ অযোধ্যাত উখলমাখল পৰিৱেশ। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত এইবাৰ প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে ৰাম নৱমী। মন্ত্ৰধ্বনি আৰতিৰে মুখৰিত হৈ পৰিছে পবিত্ৰ ৰামভূমি। ৰাম নৱমী উপলক্ষে ছচিয়েল মিডিয়া ছাইট এক্স যোগে শুভেচ্ছা জ্ঞাপন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, আজি অযোধ্যাত অতুলনীয় আনন্দ। পবিত্ৰ ৰাম নৱমী উপলক্ষে অযোধ্যাৰ ৰাম মন্দিৰত ৰামলালাৰ দিব্য অভিষেক। দিনৰ 12:16 সূৰ্য তিলক কৰা হয়। দেশৰ চুকে কোণে পৰা বিভিন্নজন আহিছে, লাখ লাখ ভক্তৰ সমাগম ঘটিছে আৰু এনে পৰিস্থিতিত দৰ্শনৰ সুবিধাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। গোটেই সমগ্ৰ মন্দিৰ ভাগ সজাই তোলা হৈছে, ফুলেৰে সজাই পৰাই তোলা হৈছে। ইয়াৰ উপৰিও দৰ্শনৰ সময়ো বৃদ্ধি কৰা হৈছে। ৰাম নৱমী উপলক্ষে অযোধ্যাৰ ৰাম মন্দিৰত সূৰ্য তিলক কাৰ্যসূচী। দিনৰ 12:16 পৰম্পৰাগত ৰীতি নীতি অনুসৰি ৰামলালাৰ সূৰ্য তিলক কৰা হৈছে। আমাৰ সাংবাদিকৰ एक विशेष प्रतिवेदन आग्रहण। जय श्री राम के नारे लगाते हुए इस कड़ाके की गर्मी में निकल पड़े राम भक्त। सरयू का स्नान कर रहे हैं, हनुमान गढ़ी पर दर्शन पूजन और आराध्य के जन्मोत्सव के मौके पर मंदिर की भव्यता और दिव्यता के साथ साथ भगवान के दीदार, उनका दर्शन, उनका आशीर्वाद ये सबसे खास है। कुछ लोग यहाँ मौजूद है और इनसे ही चाहूंगा कि ये कहाँ से आए हैं। जय श्री राम, हम उन्नाव से आए भाई। आज दर्शन पूजन किया? दर्शन पूजा भी हो गया, अच्छे से हो गया। हम लोग सुबह आके 5-6 बजे यहाँ दर्शन हम लोग कर लिया। कैसा रहा? बहुत अच्छा, बहुत अच्छी सजावट है, बहुत अच्छा लगा हमको दर्शन करके। आपने दर्शन किया? जी भाई जी, बहुत अच्छा लगा दर्शन करके। सुबह सुबह दर्शन भी हो गया, दर्शन किया 5:30 बजे, बहुत अच्छा लगा। सजावट कैसी है? बहुत अच्छी है, बहुत अच्छा मंदिर बनवाया। कितना उत्साहित है? बहुत ही, बहुत ज्यादा। बिहार से? बिहार से। कैसी तैयारियाँ है? बहुत अच्छी तैयारी, सबको प्रसाद प्रसाद मिला है, सब लोग को प्रसाद मिला है। मैं एक चीज और दिखाना चाहूंगा अपने दर्शकों को कि आज जन्मोत्सव के मौके पर कुछ इस तरीके का प्रसाद अयोध्या आने वाले सभी राम भक्तों को दिया जा रहा है, चाहे वो आम हो या खास हो, जो भी रामलला के दरबार पहुंच रहा है उसको प्रसाद मिला है। बहुत प्रसाद के हमने सोचा था कि हम यहाँ आएंगे जन्मोत्सव में प्रसाद, ऐसा कभी नहीं सोचा था। ट्रस्ट की जो व्यवस्थाएं है राम जन्मभूमि के अंदर वो कहते हैं बहुत अच्छी है, बहुत अच्छी है, सबको दर्शन हो रहा है। भक्त प्रकट कृपाला दीन दयाला कौशल्याहितकारी। ठीक दोपहर 12 बजे भगवान राम का जन्मोत्सव होगा, प्रकाटोत्सव होगा और इस दरमियान केवल राम जन्मभूमि ही नहीं रामनगरी के प्रत्येक मठ मंदिरों में भगवान का जन्मोत्सव मनाया जाएगा। इस बार का जन्मोत्सव बेहद खास और भव्य है। भगवान अपने जन्म स्थान पर बनाए गए भव्य महल में विराजमान है। ऐसे में देश और दुनिया के राम भक्त भी अयोध्या पहुंचे, जिसको लेकर व्यापक सुरक्षा के इंतजाम किए गए। अगर हम बात करें सुरक्षा बलों की तो अयोध्या को एक अभेद किले के तौर पर सुरक्षित किया गया है। साथ ही जगह जगह सुरक्षा बल लगाए गए हैं। भीड़ को कंट्रोल करने के लिए तमाम जो ड्रॉप बैरियर है वो लगाए गए हैं। भगवान राम की नगरी चूंकि आज बेहद भव्य महोत्सव में डूबी रहेगी, ऐसे में लोगों पर नजर रखने के लिए लगभग 450 स्थान ऐसे हैं जहां पर सीसीटीवी कैमरे से सुरक्षा बल नजर रख रहे हैं। নলবাৰী জনসভাতে শ্ৰীৰামৰ সূৰ্য তিলক দিলে প্ৰধানমন্ত্ৰী মোদীয়ে। সমবেত জনতাক মোবাইলৰ ফ্লাছ লাইট জ্বলাই সূৰ্য তিলকৰ বাবে আহ্বান জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে। একে সময়তে ক'লে শ্ৰীৰামে 500 বছৰৰ পাছত নিজৰ গৃহত জন্মদিন পাতিলে। অযোধ্যা মে আৰু পুৰে দেশ মে প্ৰভু ৰাম কে জন্মোৎসৱ, প্ৰভু ৰাম কে স্বাগত কা बहुत बड़ा अभियान चल रहा है, बहुत बड़ा उत्सव चल रहा है। हम भी उससे जुड़ना चाहते हैं, भले हम अयोध्या नहीं पहुंच पाए, हम यहां से प्रभु राम के जन्मोत्सव में जुड़ने के लिए अभी कुछ ही पल में वहां पर सूर्य तिलक होने वाला है। आप भी
अपना मोबाइल फोन निकाल करके उसकी फ्लैश लाइट चालू करके हम भी प्रभु राम को प्रणाम करें, उस सूर्य तिलक की तरह हम भी अपने मोबाइल का फ्लैश निकाल करके, फ्लैश चालू करके, सब लोग अपने मोबाइल का फ्लैश चालू करें, सब लोग, भले दिखाई नहीं देगा लेकिन आप करें, प्रभु राम को सूर्य तिलक हो रहा है, तब हमारे मोबाइल फोन से भी प्रभु राम को हम प्रणाम कर रहे हैं, हम भी सूर्य तिलक में हमारे मोबाइल के किरण भेज रहे हैं। मेरे साथ बोलिए जय श्री राम, जय श्री राम, जय जय श्री राम, जय जय श्री राम, जय जय श्री राम, राम लक्ष्मण जानकी जय बोलो, हनुमान की, राम लक्ष्मण जानकी। आज जब सूर्य देवता स्वयं प्रभु राम जी के जन्मदिन को मनाने के लिए अयोध्या की धरती पर किरण के रूप में उतर रहे हैं, पूरे देश में एक नया माहौल है। और ये प्रभु राम का बर्थडे 500 साल के बाद आया है, जब वो अपने निज घर में बर्थडे मनाने का सौभाग्य मिला है। केन्द्रीय लोक सेवा आयोग परीक्षा उजलिल 8 सर्वभारतीय সভা 72 নং স্থান লাভ কৰি ৰাজ্যলৈ গৌৰৱ কঢ়িয়ালে অভিজ্ঞান হাজৰিকা। আইএএছ আইপিএছৰ হোৱাৰ পথ প্ৰশস্ত কৰিলে ৰিকি লহকৰ প্ৰধান, ঋতুৰাজ শৰ্মা, ঈশ্বৰী ডেকা, ভাস্বত হৈকিয়া, কল্লোল হাজৰিকা, জয়বিন্দ কুমাৰ গুপ্তা আৰু আজমল হুছেইনে। 172 নং স্থানত অভিজ্ঞান হাজৰিকা, 230 নং স্থানত আছে ৰিকি লহকৰ প্ৰধান, 320 নং স্থানত ঈশ্বৰী ডেকা, 552 নং স্থানত ভাস্বত হৈকিয়া, 992 নং স্থানত কল্লোল হাজৰিকা, 557 নং স্থানত জয়বিন্দ কুমাৰ গুপ্তা। ইউপিএছচি পৰীক্ষাত ফলাফলত উজ্বলিল দৰং জিলাৰ কোপাটীৰ জয়বিন্দ কুমাৰ গুপ্তা। হাবিলদাৰ জয়ৰাম গুপ্তাৰ পুত্ৰ সাফল্যত আনন্দিত হৈ পৰিছে পৰিয়ালৰ লগতে ওচৰ চুবুৰীয়া। আনন্দত নাচি বাগি আনন্দ উপভোগ কৰিলে অঞ্চলবাসীয়ে। ভাল লাগিছে, মই জীৱনত কেতিয়াও মোৰ উন্নতি নাই, মই পুলিচৰ চাকৰি কৰি মোৰ ল'ৰাটো পঢ়াইছোঁ, ইউপিএছচি পাছ কৰিছে, সেইটোৱে মোৰ আনন্দ আছে। মোৰ ল'ৰা কিমান ৰেংক পাইছে? 557 পাইছে ইউপিএছচি। তাৰ মন আছিলে আইপিএছ পঢ়িবলৈ, সেইটো কাৰণে ভগৱানে দিছে তাক, সেইটো মই আনন্দ হৈছোঁ। মই আপুনি কোন এপিবিএনত? মই 27 হাবিলদাৰ হিচাপে আছোঁ। হাবিলদাৰ হিচাপে? হয়। যিহেতু তেওঁ পঢ়া শুনা ক'ত কৰিছিলে? ক্লাছ 5 দলগাঁও পঢ়িছিলে, তাৰপিছত বি এইচ ইউ ইউনিভাৰ্চিটি পঢ়িলে, তাৰপিছত বম্বে IIT জুলজি জি MSc কৰিছে। সপোন আছে তাৰ IPS হ'ব। আজি ভগৱানে তাক জোৰ তোৰ যেনে তেনে দিছে। আজি আমাৰ বহুত ভাল লাগিছে গুপ্তাজীৰ ল'ৰাটো আজি IPS পোৱাৰ কাৰণে, আৰু আমাৰ ইয়াতে সি পঢ়ি ডাঙৰ দীঘল হৈছে, আমি লৈ ডাঙৰ কৰা ল'ৰা। তাৰপিছত আজি এনেকুৱা এটা খবৰ পাই, আমাৰ এনেকুৱা এটা ৰিজাল্ট পাই আমি বহুত আনন্দিত হৈছোঁ। আৰু আইএএছৰ শীৰ্ষস্থান দখল কৰিছিল আদিত্য শ্ৰীবাস্তৱে। ফলাফলৰ পিছতে আইএএছ একাডেমীৰ সতীৰ্থ হাঁহি স্ফূৰ্তি ধেমালিৰে অভিবাদন জনালে এইদৰে আদিত্যক। আদিত্য শ্ৰীবাস্তৱৰ এই ভিডিঅ' ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈ পৰিছে। 2022 চনতো 236 সংখ্যক স্থান লাভ কৰিছিল শ্ৰীবাস্তৱে, আদিত্য শ্ৰীবাস্তৱ। আৰু এয়া এডালকৰ এটা ৰীল ভাইৰেল হৈছে আদিত্য শ্ৰীবাস্তৱৰ। তেওঁৰ সতীৰ্থসকলে তেওঁক লৈ এনেধৰণে উৎসাহ দেখিবলৈ পোৱা গৈছে, স্ফূৰ্তি আনন্দ দেখিবলৈ পোৱা গৈছে। शुरू में तो थोड़ा समय लगा मेरे को ये भावना को सिंक इन करने में, बट एक बार वो हो गया उसके बाद तो मैं काफी खुश था और मेरे परिवार वाले भी काफी खुश थे। प्रिपेयर तो काफी करना पड़ा क्योंकि ये मेरा तीसरा अटेम्प्ट था, तो उस अनुसार मेहनत भी काफी लगी, लगातार अपने खामियां पहचानना, उनको सुधारना और उसके लिए मेहनत करना, डायरेक्शन ढूंढना कि कैसे उनको सुधारना है, तो उसके कारण सफर थोड़ा चैलेंजिंग तो था। मैं ऐसा तो नहीं कह सकता कि मैंने एक्सपेक्ट किया था कि मैं रैंक बनाऊंगा, बट हाँ मैं भगवान से प्रार्थना जरूर कर रहा था कि मुझे 70 के अंदर रैंक दिलवा दें ताकि मैं IAS बन पाऊँ। राइट सर, क्या मैसेज देना चाहेंगे आप अपने जनरेशन जो भी UPSC लिखने वाले लोगों को, क्या मैसेज देना चाहेंगे? जी मैं बस ये कहना चाहूँगा कि दृढ़ संकल्प और साथ में आपका जो
हार्ड वर्क और स्मार्ट वर्क है वो दोनों अगर मिला करके आप करें तो सफलता जरूर मिल सकती है इस एग्जामिनेशन में। ভাইরাল ভিডিও সন্দৰ্ভত লক্ষীমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ সংবাদমেল ভাইৰেল হোৱা অশ্লীল ভিডিঅ' ভুৱা বুলি দাবী কৰিছে উদয় শংকৰ হাজৰিকাই। লক্ষীমপুৰত কংগ্ৰেছৰ উত্থান দেখি শংকিত হৈ বিজেপিয়ে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ অভিযোগ উদয় শংকৰ হাজৰিকাৰ বিজেপি বিধায়ক মানৱ ডেকা আৰু এগৰাকী প্ৰাক্তন সাংসদে ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে প্ৰাৰ্থীগৰাকীয়ে। লগতে এই ঘটনাক লৈ আদালতৰ দ্বাৰস্থ হ'ব বুলিও জনালে উদয় শংকৰ হাজৰিকাই। আৰু এখন স্কেলত ছোৱালী এজনী আছে। এতিয়া মোৰ ফিজিকেল ইনভলভমেণ্টটো ক'ত তাত, মোৰ ইনভলভমেণ্ট ক'ত, দুখন বেলেগ ছেপাৰেট স্কিম। আৰু সেই ছোৱালীজনী কোন, ছোৱালীজনী ক'ৰবাত কমপ্লেইন কৰিছে নেকি, নে থাৰ্ড পাৰ্টীয়ে কেনেকৈ কথাটো ক'লে। এতিয়া প্ৰশ্নটো ঘটনা এটা হ'বলৈ কিবা অভিযোগ এটা আহিবলৈ হ'লে প্ৰথমে ফাৰ্ষ্ট পাৰ্টি লাগিব। এটা ফার্স্ট পার্টিয়ে নাই, এই ছোৱালীজনী কোন মই নাজানো, সেই স্ক্রিনটোত থকা ছোৱালীজনী নাজানো। আজিকালি এইবিলাক কেনেই সহজ ব্যাপার, এইটো টোটেলি ফেব্রিকেটেড আৰু ফেক ভিডিও জনমানসত মোৰ ভাবমূর্তিক হেয় প্রতিকম্পন কৰিবলৈ তেওঁলোকে এই কুৎসিত প্রচেষ্টা হাতত লৈছে। অতি নিম্ন ৰুচিবোধৰ এয়া খেল